Hello my dear aspirants, I hope you all are doing well. আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু আজিৰ ভিডিঅ'টোত আকৌ মই এটা বহুত ইম্পৰ্টেণ্ট টপিক আপোনালোকলৈ লৈ আনিছোঁ আৰু সেই টপিকটো হৈছে লেক অপেৰন মই আকৌ আছামিছতে আনিছোঁ টপিকটো for the students who are preparing for NEET and SLET examinations. Also NEET aspirant also can watch this video কাৰণ কিয় লেক অপেৰনটো এনেকুৱা এটা টপিক যিটো NEETতো আহে বা ক্লাছ 12 বৰ্ডছতো আহে এইটোৰ ওপৰত কুৱেশ্যনছ I used to make videos in Assamese language just for the students of Assam who are comfortable with this language. But if you don't understand Assamese and if you want to learn the same exact topic from me in English or Hindi language, then you just comment down below. I'll make the same exact video in English for your convenience. But don't forget to comment down so that I can realize your problem. So মই এতিয়া ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো বেছি কথা নকওঁ আৰু এই ভিডিঅ'টো আপোনালোকৰ স্লেট এক্সামৰ কোনটো টপিকত আছে কোনটো ইউনিটত আছে কোনটো সাব ইউনিটত আছে আপোনালোকে নিজেই চাই লওক আৰু যদি আপোনালোকে বুজি নাপায় তেতিয়াহ'লে মোক কমেণ্ট কৰিবলৈ নাপাহৰিব স্লেটৰ কোচিং প্ৰভাইড কৰোঁ আপোনালোকে মোক তলত দিয়া নম্বৰটোত কণ্টেক্ট কৰিব পাৰে ইফ ইউ ৱান্ট টু টেক ডিটেইলড কোৰ্চ ফৰ স্লেট প্ৰিপাৰেশ্যন ফ্ৰম মি মোৰ পৰা যদি স্লেটৰ আপোনালোকে কোচিং ল'ব বিচাৰিছে তেতিয়া তলত দিয়া নম্বৰটোত কণ্টেক্ট কৰিব আৰু একদম A to Z গুটেই ডিটেইল লাইফ সায়েন্সৰ সিলেবাসখন মই কভাৰ কৰাই দিওঁ সো বেছি দেৰি নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক সো বলক ষ্টাৰ্ট কৰোঁ আমি লেক অপেৰন প্ৰথমতে মই এনেই এটা বেসিক এক্সপ্লেনেশ্যন দিম তাৰ পাছত বেলেগ এখন পেজত মই ধুনীয়াকৈ নিজে ড্ৰ কৰি আপোনালোকক বুজাই দিম ফাৰ্স্ট এবাৰ আমি চাই লওঁ তাৰ পাছত লাষ্টত আকৌ এবাৰ ৰিভিজন দিয়া হ'ব সো লেক অপেৰন লেক মানে কি হয় লেকৰ ফুল ফৰ্ম হৈছে লেক্টোজ ঠিক আছে লেকৰ ফুল ফৰ্ম লেক্টোজ অপেৰন ৱৰ্ডটোৰ মিনিং হৈছে ক্লাষ্টাৰ অফ জিন্স ঠিক আছে ক্লাষ্টাৰ অফ জিন্স মানে জিন্স বিলাকৰ এটা গ্ৰুপ এটা নহয় মোৰ দেন ওৱান জিন মিলি পেলাই এটা অপেৰন বনে যেনেকৈ ইয়াতে এক্সাম্পলৰ কাৰণে আপোনালোকে চাব পাৰে এক্স ৱাই জেড তিনিটা জিন আছে তিনিটা জিন মিলি পেলাই এটা অপেৰন ফৰ্ম কৰে ঠিক আছে ফাৰ্স্ট পইণ্ট আমাৰ ক্লিয়াৰ হৈ গ'ল লেক অপেৰন হয় কি এতিয়াৰ কাৰণে আপুনি বুজি লওক যে লেক অপেৰন এটা মেচিন টাইপ বস্তু হয় ওকে এটা মেচিন বা এটা ইকুইপমেণ্ট বুলি ভাবি লওক যিটোৰ সহায়ত লেক্টোজৰ পৰা গ্লুকোজ বনিব পাৰে ঠিক আছে লেক অপেৰন এনেকুৱা এটা বস্তু হয় যোনে লেক্টোজৰ পৰা গ্লুকোজ বনায় এটা লেক্টোজৰ পৰা গ্লুকোজ কিয় বনাবলগীয়া হৈ যায় আৰু এটা কথা কওঁ লেক অপেৰন ক'ত দেখা পোৱা যায় লেক অপেৰন ইজ সিন ইন বেক্টেৰিয়া ঠিক আছে বেক্টেৰিয়াত আমি লেক অপেৰন পাওঁ ফাৰ্স্ট পইণ্ট সেকেন্ড পইণ্ট লেক অপেৰনৰ ফুল ফৰ্ম হৈছে লেক মানে হৈছে লেক্টোজ অপেৰন মানে হৈছে ক্লাষ্টাৰ অফ জিন মানে এনেকুৱা কেইটামান জিন যোনে লেক্টোজৰ ওপৰত কাম কৰি লেক্টোজৰ পৰা গ্লুকোজ বনাব গ্লুকোজ কিয় বনাবলগীয়া হৈ যায় যদি আপোনাক মই কওঁ যে পিজ্জা এটা দিলোঁ আৰু ব্ৰেড এখন দিলোঁ আপুনি কোনটো বস্তু খাব আপুনি পিজ্জাখন খাব ব্ৰেডনো আৰু পিজ্জাৰ ইনষ্টেড ব্ৰেডনো কোনোবাই খাবনে সো সেনেকুৱা কথা হয় বেক্টেৰিয়াৰ লগত কি হয় বেক্টেৰিয়াৰ সবচে ফেভৰেট ফুড হৈছে গ্লুকোজ মানে তাৰ ফাৰ্স্ট চইচ গ্লুকোজ এণ্ড হিজ ছেকেণ্ড চইচ ইজ লেক্টোজ অ'কে যদি গ্লুকোজ নাপায় লেক্টোজ ছাপ'জ দিছোঁ তেতিয়া সি লেক্টোজটো ল'ব লেক্টোজ ইজ লাইক দ্য ব্ৰেড ওকে আপোনাৰ ভোক লাগিছে আপুনি এতিয়া পিজ্জা পোৱা নাই আপুনি ব্ৰেডখন ল'ব বাট ব্ৰেডখনক আপুনি এটা ওভেনৰ ভিতৰত ভৰাই দিব আৰু সেই ওভেনটোই ব্ৰেডৰ পৰা পিজ্জা বনাই দিব ইন দ্য সিমিলাৰ ৱে ফ্ৰম লেক্টোজ গ্লুকোজ কেন বি মেড মানে বেক্টেৰিয়াই খাব গ্লুকোজে আপুনি খাব পিজ্জাই কিন্তু পিজ্জা ইউ উইল মেক দ্য পিজ্জা ফ্ৰম দ্য ব্ৰেড উইথ দ্য হেল্প অফ এন ওভেন এণ্ড ডেট ওভেন ইজ নাথিং বাট লেক অপেৰন বুজি পালে ফাৰ্স্ট এটা কথা যে বেক্টেৰিয়াই গ্লুকোজ খাব বিচাৰে যদি গ্লুকোজ তাক আমি নিদিওঁ ইফ আই ডোণ্ট প্ৰভাইড গ্লুকোজ টু দ্য বেক্টেৰিয়া ইনষ্টেড আই এম প্ৰভাইডিং লেক্টোজ টু দ্য বেক্টেৰিয়া দেন ন' ডাউট বেক্টেৰিয়া কেন টেক আপ দ্য লেক্টোজ বেক্টেৰিয়াই লেক্টোজটো ল'ব কিন্তু বেক্টেৰিয়াই লেক্টোজৰ পৰা কিন্তু গ্লুকোজ কনভাৰ্ট কৰি ল'ব তাৰ পাছত গ্লুকোজহে ইউজ কৰিব এজ হিজ নিউট্ৰিয়েণ্ট চ'ৰ্চ লেক্টোজৰ পৰা গ্লুকোজ বনাবলৈ লেক অপেৰনে কাম কৰে which is acting like an equipment or which is acting like an oven or a machine okay you just can relate like that লেক অপেৰনটো কি হয়
এনেকুৱা এটা বস্তু এনেকুৱা এটা মানে ইকুইপমেণ্ট হয় বুলি কৈছোঁ মই বাট ইটছ নট এন ইকুইপমেণ্ট এইটো এটা জিনৰ ক্লাষ্টাৰ বাট এনিৱে যিটোৱে লেক অপেৰনে লেক্টোজৰ পৰা গ্লুক'জ বনোৱাত হেল্প কৰে বেক্টেৰিয়াৰ গ্লুক'জ কিয় বনাব লগা হ'ল কাৰণ কি বেক্টেৰিয়াৰ ফাৰ্ষ্ট চইচ গ্লুক'জ হয় সেই গ্লুক'জে ইউজ কৰে এজ ইজ নিউট্ৰিয়েণ্ট চ'ৰ্চ কিন্তু আমি সদায়তো আমি পিজ্জা নাপাওঁ কেতিয়াবা আমি ব্ৰেড পাই যাব পাৰোঁ তেতিয়া ব্ৰেডৰ পৰা আমি পিজ্জা বনাওঁ উইথ দ্য হেল্প অফ লেক অপেৰন উইথ দ্য হেল্প অফ এন অভেন ফাৰ্ষ্ট পইণ্ট ছেকেণ্ড পইণ্ট ক্লিয়াৰ ফাৰ্ষ্ট পইণ্টটো ইয়াৰ ফুল ফৰ্ম ক'লোঁ ছেকেণ্ড পইণ্টত কিয় আমি লেক অপেৰন হোৱাই বেক্টেৰিয়া উইল ইউজ লেক অপেৰন ডেট ইজ এক্সপ্লেইনড থাৰ্ড এটা বস্তু আমি চাই লওঁ অ'কে there are two terms one is monocystonic another one is polysystonic simply jodi moi hodo what is the simple meaning of mono means one what is the simple meaning of poly means more than one what is the meaning of cystron cystron means gene ঠিক আছে monocystonic মানে ইয়াত এটা জিনৰ কথা কৈ আছে one gene polysystonic মানে ইয়াত many জিনৰ কথা কৈ আছে many genes now see monocystonic is seen in case of eukaryotes like us human being plants animals jun eukaryote jar cellot nucleus thake ami bilak hoisu monocystonic mane ki it is a double stranded etu moi ki draw korisu this is nothing but dna এটা সৰু কনসেপ্ট আপোনালোকে সাগে জানে ডিএনএ তো এনেকুৱা দিখল এটা ডিএনএ তাৰ বেলেগ বিভিন্ন ধৰণৰ সেগমেন্টস থাকে ডিএনএ ৰাইট ডিএনএ ইজ ডিভাইডেড ইনটু ডিফারেন্ট সেগমেন্টস এন্ড each segment of DNA is called gene হয়নে DNA যিমানবোৰ segments থাকে হেবোৰক gene বুলি কোৱা হয় আৰু promoter কি I hope you know promoter এটা DNA ৰ এনেকুৱা এটা region হয় যাত আহি RNA polymerase bind কৰিব RNA polymerase কি কৰে transcription কৰে প্ৰত্যেকটো জিনৰ ঠিক আছে যদি এটো এটা DNA হয় ইয়াত বহুত ধৰণৰ জিন থাকিব পাৰে জিন A B এনেকুৱা ধৰণৰ A জিনৰ পৰা এটা RNA হ'ব B জিনৰ পৰা এটা RNA হ'ব C জিনৰ পৰা এটা RNA হ'ব A RNA ৰ পৰা এটা প্ৰটিন হ'ব B ৰ পৰা এটা প্ৰটিন হ'ব C ৰ পৰা এটা প্ৰটিন হ'ব suppose this is a collagen protein ঠিক আছে suppose জনে আমাৰ স্কিনত আছে suppose this is a keratin protein which is in our hair suppose this is a delta crystalline gene or delta crystalline protein which is present in our eyelids so beleg genor pora beleg RNA bone beleg RNA er pora beleg protein bone aru ultimately protein bilake he amar body expression show korat help kore protein or information DNA er gene bilakot store hoi thake no now let's see what is all about monocystonic monocystonic এনেকুৱা এটা মানে জিনৰ কথা বুজাইছে ইয়াত য'ত এটা প্ৰমোটাৰ থাকে আৰু এটা জিন থাকে one promoter one gene এটা প্ৰমোটাৰ এৰিয়াত এটা RNA polymerase আহিব আৰু সেই RNA polymerase টো ইয়াৰ এটা RNA বনাব এই জিনখিনিৰ আকৌ Y যিটো জিন এই জিনটোৰ কাৰণে ইয়াৰ পাৰ্সোনাল প্ৰমোটাৰ থাকিব এই প্ৰমোটাৰত বেলেগ এটা RNA polymerase আহিব আৰু Y ট্ৰান্সক্ৰিপচন কৰিব আকৌ এটা জিন চাও আমি Z নামৰ এটা বেলেগ জিন যাৰ নিজৰ পাৰ্সোনাল প্ৰমোটাৰ থাকিব ইয়াত আকৌ এটা বেলেগ RNA polymerase আহিব আৰু ইয়াৰে ট্ৰান্সক্ৰিপচন কৰিব সো নিজৰ ইহতৰ প্ৰমোটাৰ থাকে আমি যেহেতু এডভান্স অৰ্গানিজম হয় ইউক্যাৰিওটস বিলাক অলপ এডভান্স অৰ্গানিজম নহয় জানো হে কাৰণে এটা প্ৰমোটাৰ এনাফ নহয় মোৰ দেন ওয়ান জিন কন্ট্ৰোল কৰিবলৈ সো ওয়ান প্ৰমোটাৰ ওয়ান জিন এটা জিনৰ কাৰণে এক্সট্ৰা প্ৰমোটাৰ থাকিব এক্সট্ৰা RNA polymerase ইয়াৰ বনাব but see prokaryotes যিবিলাক ব্যাকটেৰিয়াৰ নিচিনা অৰ্গানিজম হিহত ইমান এডভান্স অৰ্গানিজম নহয় সো হিহতৰ এটা প্ৰমোটাৰে তিনটা চাৰিটা জিনক কন্ট্ৰোল কৰিব পাৰে এটা promoter থাকিব তিনটা জিন কন্ট্ৰোল কৰি আছে see here not just 3 there can be more than 3 also promoter এটা RNA polymerase ইয়াত আহি বহিব this RNA polymerase will help in transcription of this gene and this can be also
So eta polymerase enzyme eta promoter enough hoy etatকৈ বেছি জিনৰ পৰা RNA বনাবলৈ but ইয়াতে কি হৈ আছিল ইয়াত X নামৰ জিনটোৰ কাৰণে বেলেগ এটা promoter Y নামৰ জিনৰ কাৰণে বেলেগ এটা promoter because eukaryotes are advanced organism right so one promoter is not enough to control more than one genes. I hope this point is clear. Monocystonic eukaryotes, polycystonic prokaryotes. Why I am explaining all these things, you will come to know once I teach you this part. First see, another third point, Sawami. যদি গ্লুকোজ প্ৰেজেণ্ট থাকে এনভাইৰনমেণ্ট এটাত ছাপ'জ এটা বেক্টেৰিয়া আমি গ্ৰ' কৰিছোঁ এটা ঠিক আছে ইয়াত আমি এটা বেক্টেৰিয়া গ্ৰ' কৰিছোঁ ইয়াত আমি মিডিয়া দিছোঁ গ্লুকোজ ছাপ'জ গ্লুকোজ মিডিয়া যদি আমি ইয়াক প্ৰভাইড কৰিছোঁ পেট্ৰি প্লেট এখনত যদি আমি গ্লুকোজ দিছোঁ তেতিয়া লেগ অপেৰণটো অফ হ'ব চি ইফ গ্লুকোজ ইজ প্ৰেজেণ্ট দেন লেগ অপেৰণ উইল বি অফ আপোনাক যদি মই ডাইৰেক্ট পিজ্জা এখন দি দিওঁ তেতিয়া আপুনি ওভেনটো চলাই ইলেক্ট্ৰিচিটি ৱেষ্ট কৰি এনাৰ্জি ৱেষ্ট কৰি আকৌ পিজ্জাৰ পৰাই কিবা বেলেগ বনাব নেকি নবনাই ন বিকজ ইউৰ ফেভৰেট ফুড ইজ পিজ্জা বাট ইফ গ্লুকোজ ইজ এবচেণ্ট যদি গ্লুকোজ দিয়া নাই মই আপোনাক পিজ্জা দিয়া নাই মই আপোনাক ব্ৰেড দিছোঁ লেক্টোজ ইজ প্ৰেজেণ্ট লেক্টোজ ইজ লাইক দ্য ব্ৰেড এণ্ড গ্লুকোজ ইজ লাইক দ্য পিজ্জা. If I have not provided you pizza and I have provided you the bread, then what you will do? You will switch on the oven and you will make a what? You will make a pizza out of that bread. So, jodi moi apunak lactose diu, jodi moi bacteria tok lactose diu, aru glucose ni diu, tetia kintu leg operon on hobo. Leg operon on hui pelai glucose or pora, lactose or pora glucose hobo. কেছ 1 যদি গ্লুকোজ প্ৰেজেণ্ট থাকে তেতিয়া অফক'ৰ্ছ লেগ অপেৰণ অফ হ'ব কেনেকৈ অফ হ'ব ইয়াতেতো কোনো ছুইচ নাই কোনোতো ছুইচ নাই যে অফ অন কৰিব পাৰে তেনেকুৱা কোনো ছুইচ নাই ছুইচৰ নিচিনাকৈ কোনে কাম কৰে দিছ ইজ দ্য ডাবল ষ্ট্ৰেণ্ডেড DNA অফ বেক্টেৰিয়া ইয়াত কেইটামান জিন আছে IPOZYE ইয়াৰে এইটো প্ৰমোটাৰ ঠিক আছে এইখিনি প্ৰমোটাৰ ৰিজন এণ্ড চি হিয়াৰ বিকজ ইট ইজ হেপেনিং ইনচাইড আ বেক্টেৰিয়েল চেল আৰু বেক্টেৰিয়া প্ৰ'কেৰিয়ট হয় আৰু ইয়াতে আমি কি পঢ়িছিলোঁ প্ৰ'কেৰিয়টৰ পলিচিষ্টনিক থাকিব এটা প্ৰমোটাৰে মোৰ দেন ওৱান জিন মানে অপাৰেট কৰিব ৰেগুলেট কৰিব. So see here we have one promoter which is regulating 1, 2, 3 different genes. ঠিক আছে so এই promoter যদি glucose present থাকে leg operon off হ'ব লাগিব এটা কেনেকৈ off হয় promoter আগত আৰু এটা বেলেগ এটা gene আছে যেটোৰ নাম হৈছে I okay I নামৰ এটা gene আছে I ৰো আকৌ বেলেগ এটা promoter আছে ঠিক আছে I কাৰণেও বেলেগ কোনবা promoter আছে হেতু আমি জানিব বাৰু এটা নালাগে I জিনৰ পৰা I mRNA এটা ফৰ্ম হ'ব I mRNA ৰ পৰা এটা protein form হ'ব যেটো protein-ৰ নাম হৈছে regulatory protein ঠিক আছে regulatory protein ভালকে মই আকৌ এবাৰ বুজাই দিম বাৰু regulatory protein টো গৈ পেলাই এখিনি জায়গাত বাইন্ড হ'ব operator যেটো জায়গা হয় operator জায়গাত বাইন্ড হৈ যাব হোৱাৰ কাৰণে RNA polymerase যেটো আহিব ইহতৰ পৰা RNA বনাব ট্ৰাই কৰিব ন RNA polymerase কিন্তু ইয়াৰ ৰাস্তাটো ব্লক কৰি দিব operator regulatory protein operator বহি পেলাই ইয়াৰ ৰাস্তাটো যদি ব্লক হৈ যায় ই যদি আগুৱাই যাব নোৱাৰে তেতিয়া জেডৰ পৰাও কোনো RNA নবনিব কোনো ওয়াইৰ পৰাও নবনিব আৰু এৰ পৰাও কোনো RNA নবনিব যদি RNA নহয় তেতিয়া protein directly DNA ৰ পৰা ফৰ্ম কেতিয়াও নহয় so ultimately Z Y আৰু A এই তিনটা জিনৰ পৰা যদি protein ফৰ্ম নহয় তেতিয়া লেগ অপেৰন অফ হয় আৰু এই তিনটা জিনৰ কাম কি হয় এই তিনটা জিনে হেল্প কৰে লেক্টোজৰ পৰা গ্লুকোজ ফৰ্ম হোৱাত জেড নামৰ জিনটোই বনায় এটা প্ৰটিন যিটোৰ নাম হৈছে বিটা গেলেক্টোচিডেজ ওয়াই নামৰ জিনটোই বনায় এটা প্ৰটিন যিটোৰ নাম হৈছে পাৰমিজ আৰু এ নামৰ জিনটোই বনায় এটা প্ৰটিন যিটোৰ নাম হৈছে ট্ৰান্স এচিটাইলেজ লেক্টোজৰ পৰা গ্লুকোজ বনাবলৈ এটা এনজাইমৰ দৰকাৰ যিটোৰ নামে হৈছে বিটা গেলেক্টোচিডেজ এইটো যিটো জেড নামৰ জিনটোৰ পৰা পাওঁ আমি গ্লুকোজৰ লগত দুটা আৰু বস্তু বনে এটা হৈছে গেলেক্টোজ আৰু এটা হৈছে এলোলেক্টোজ পাৰমিয়েজ নামৰ এনজাইমটোৱে হেল্প কৰে বেক্টেৰিয়েল সেল এটাত লেক্টোজ সোমাবলৈ
পাৰমিট কৰে লেক্টোজ সোমাবলৈ সো আল্টিমেটলি এই গুটি আৰু লেক্টোজ সোমালেহে এই বাকিবোৰ বস্তু হ'ব ন সো এনিৱে মুঠতে এই জিন গিটাই হেল্প কৰে লেক অপেৰন এক্টিভেট হ'বলৈ কিন্তু এই জিন গিটাৰে ইয়াতে কোনো জিন গিটাৰ পৰা প্ৰটিন ফৰ্ম নহল কাৰণ কি এটো ব্লক হৈ গল আৰএনএ পলিমাৰেজটো ব্লক হৈ গল ৰেগুলেটৰি প্ৰটিন আহি এখিনিত বহিলে যেটো ভিলেনৰ নিচিনা কাম কৰিছে ইয়াৰ ভিলেন হয় সো ই নিজৰ ফ্ৰেণ্ড গিটাক হেল্প কৰিব নোৱাৰিলে যদি গ্লুকোজ এবসেন্ট হয় আৰু লেক্টোজ প্ৰেজেন্ট হয় তেতিয়া লেক অপেৰন এক্টিভেট হ'ব লাগিব কেনেকে আই নামৰ জিনটোৰ পৰা আকৌ ইয়াতেও ফিলেইনটো বনিব ৰেগুলেটৰি প্ৰটিনটো ইয়াতেও বনিব কিন্তু ইয়াত এলোলেক্টোজ অকনমানে এলোলেক্টোজে আহি পেলাই ইয়াক ইনহিবিট কৰিব এলোলেক্টোজ এনেকুৱা এটা এনজাইম হয় যোনে ইনহিবিটৰি প্ৰটিনটোকে ইনহিবিট কৰিব সো এতিয়া ইয়াতে গৈ বহিব পৰা নাই হেতু কাৰণে আৰএনএ পলিমাৰেজৰ ৰাস্তাটো পুৰা ফ্ৰী আৰএনএ পলিমাৰেজ আগুৱাই যাব জেডৰ পৰা আৰএনএ বনিব ট্ৰান্সক্ৰিপশন কৰিব আৰএনএ পলিমাৰেজে আৰএনএ বনায় ডিএনএৰ পৰা তো এখিনি জিনৰ এক্সট্ৰা আৰএনএ এখিনিৰ এক্সট্ৰা আৰএনএ এখিনিৰ এক্সট্ৰা আৰএনএ বনিব তাৰ পৰা নিজৰ প্ৰটিনো ফৰ্ম হ'ব আৰু এই বিটা গেলেক্টোচিডেজটোৱে গৈ পেলাই লেক্টোজৰ পৰা গ্লুকোজ গেলেক্টোজ আৰু এলোলেক্টোজ বনাব ইয়াত আপোনাৰ মনত এটা কোৱেশ্চন আহিব পাৰে যে এলোলেক্টোজটো লাষ্টতহে ফৰ্ম হৈ আছিল যেতিয়া আৰএনএ পলিমাৰেজটো মুভ হৈ আছিল এনেকৈ তেতিয়াহে বিটা গেলেক্টোচিডেজে এলোলেক্টোজ বনাইছিল আল্টিমেটলি গুটেই প্ৰসেসখিনি হৈ যোৱাৰ লাষ্টত এলোলেক্টোজ বনি আছিল কিন্তু ইয়াতে যে মই কলো এলোলেক্টোজটো দেখোন ফাৰ্ষ্টতে কাম কৰি আছে ইনহিবিটৰক মাৰি পেলাবলৈ এলোলেক্টোজে কাম কৰি আছে কিন্তু আমি দেখোন পঢ়িলো যে জেড এই বিটা গেলেক্টোচিডেজ পোৱাৰ পাছতহে দেখোন এলোলেক্টোজ পাই আছিলো ইয়াত তো এলোলেক্টোজ আগতে আকৌ কেনেকৈ আহিল সো ইয়াৰে আনসাৰটো এটো যে এটা বেসেল এমাউন্ট ওকে বেসেল লেভেল অকনমান বিটা গেলেক্টোচিডেজ ব্যাকটেৰিয়াৰ তাত সদায় প্ৰেজেন্ট থাকে অকনমান বেসেল লেভেল জাস্ট অকনমান বিটা গেলেক্টোচিডেজ সদায় প্ৰেজেন্ট থাকে অকনমান লেক্টোজ যেতিয়া পাব সেই লেক্টোজখিনি পোৱাৰ লগালগ বিটা গেলেক্টোচিডেজ যিখিনি ফাৰ্ষ্টতে আছিল বিটা গেলেক্টোচিডেজে ইখিনি কাম কৰি ল'ব ফাৰ্ষ্টত কিন্তু কমকে কাৰণ কি এতিয়া বহুত বিটা গেলেক্টোচিডেজ নাই অকনমান বিটা গেলেক্টোচিডেজ হে আছিল প্ৰেজেন্ট ব্যাকটেৰিয়াৰ সেলত সদায় থাকে সো হে অকনমান খিনিয়ে অকনমান এলোলেক্টোজ বনাব এন্ড দ্যাট লিটল এলোলেক্টোজ ইজ সাফিচিয়েন্ট এনাফ টু ইনহিবিট দ্য ইনহিবিটৰি প্ৰটিন Glucose present hole leg operon off. We already know that, right? So hetu keneke hoy? Yat I number ta gene ase, jar nijor promoter ase, hetu beleg kotha. Hetu promoter baro ami buji pam. Yate beleg eta RNA ahibo. R karone aru R পৰা এটা আৰএনএ বনিব আৰএনএ পলিমাৰেজে আই পৰা আৰএনএ এটা বনাব আৰু আইৰ পৰা যেটো প্ৰটিন নাম হয় হেতু এটা ফিলেন which is called regulatory protein আই তাৰপিছত এটা এটা প্ৰমোটাৰ থাকিব এটো প্ৰমোটাৰ আকৌ বেলেগৰ কাৰণে অপাৰেটৰ Z Y A তিনটা ডিফাৰেন্ট জিনছৰ কাৰণে এটা প্ৰমোটাৰ আইৰ কাৰণে এটা প্ৰমোটাৰ Here what we have to understand, leg operon off means this regulatory protein will go to the operator region and it will bind to the operator region. Mane operator bind hoi poribo regulatory protein to. Jar karone ei tinta genok transcribe koribo. Ei tinta genor pora RNA bonaboloi eta dhunia koi RNA polymerase ahi asile. Thik ase RNA polymerase ahisil. Besera RNA polymerase to kintu aguai jabo noarile. কিয় কাৰণ কি ইয়াৰ ৰাস্তা ব্লক কৰি ৰাখিছে ৰেগুলেটৰি প্ৰটিনে সো যদি আৰএনএ পলিমাৰেজে যাব নোৱাৰে তেতিয়া ডিএনএৰ পৰা আৰএনএ কেতিয়াও নহয় সো দিস জিনস উইল নট বি ট্ৰান্সক্ৰাইবড নো ট্ৰান্সক্ৰিপশন নো এমআৰএনএ সো নো protein or enzyme whatever you call fine so ইয়াৰ পৰা beta galactosidase no beta gal no permease nothing will be formed next condition if lactose present leg operon kenokoi on hobo etia
এটা বেসেল লেভেলৰ বিটা গেল সদায় প্ৰেজেন্ট থাকে যেতিয়া লেক্টোজ থাকিব মিডিয়াত তেতিয়া সেই লেক্টোজখিনিত যেটো অকনমান but this basal level of beta galactosidase is not enough to break down the entire lactose into glucose he karone lac operon on koribologia hoi jay okonman beta galactosidase kintu gutekhini lactose glucose hole convert koribo noare okonman beta galactosidase ki koribo paribo lactose or pora okonman allolactose banabo paribo আৰু বহুত যেটা বেসিকে বিটা গ্যালাক্টোসিডেস হ'ব লাষ্টত গৈ তেতিয়া ল্যাকটোজৰ পৰা গ্লুকোজ প্লাস গ্যালাক্টোজ প্লাস এলোলেক্টোজ এবিলাক বনাব পাৰিব এতিয়া অকনমানহে আছিল বিটা গ্যালাক্টোসিডেস ব্যাকটেৰিয়াৰ সেলত হেখিনিয়ে এট লিষ্ট হে অকনমানখিনি এলোলেক্টোজ এটা বনাই লব which is also known as inducer allolactose is also known as inducer so see here আইৰ পৰা যেটো আইৰ এটা mRNA হ'ব mRNA ৰ পৰা আইৰ এটা protein form হ'ব which is the regulatory protein or inhibitor ইয়াতে যেটো এলোলেক্টোজ প্ৰথমতে অকনমান এলোলেক্টোজ যেটো ফৰ্ম হৈছিল লেক্টোজ আৰু বিটা গ্যালাক্টোসিডেছৰ হেল্পত এই এলোলেক্টোজটো ফাৰ্ষ্টতে গৈ ইয়াক inhibit কৰিব মাৰি পেলাব so now this cannot go and bind here so ইয়াতে যেটো RNA polymerase আহিব for them he aguai jabo paribo like this there will be transcription of Z there will be transcription of Y there will be transcription of A কাৰণ কি RNA polymerase ইহতৰ পৰা mRNA বনায় we got mRNAs from these genes these mRNAs will make particular proteins this is beta gal this is permase and this is transacetylase এতিয়া আমি বহুত বিটা গ্যালাক্টোসিডেস পালো প্ৰথমতে জাস্ট অকনমান বিটা গ্যালাক্টোসিডেস আছিল যেখিনি অকনমান এলোলেক্টোজ বনাই কেনে বাকি ইয়াক ইনহিবিট কৰি ললে এতিয়া আমি বহুত বিটা গ্যালাক্টোসিডেস পালো মানে ব্যাকটেৰিয়াটো বহুত বিটা গ্যালাক্টোসিডেস পালে এই বহুত বিটা গ্যালাক্টোসিডেস খিনি যাব যাই পেলাই ইয়াত লেক্টোজৰ পৰা glucose banabo and bacteria is now happy he will get his glucose and he will enjoy his pizza akha koru bhal pale video tu akha koru bujiu pale lac operon iman tough nohoy aru apuni jodi more tat proper coaching lobo bisarise NEET ba SLET tetia ei number tut contact koribo pare এই নাম্বাৰটোত কন্টাক্ট কৰিব পাৰে আৰু প্ৰপাৰ NEET আৰু SLET syllabus wise coaching আপুনি ল'ব পাৰে আশা কৰো ভাল পালে ভিডিওটো বাই গাইস দিস ওয়াজ ইট